জেআরজি ব্লগলৈ সকলোকে স্বাগতম জানাইছোঁ। গাণিতিক অর্থনীতিৰ এটা গুৰুত্বপূৰ্ণ বিষয় মেট্ৰিক্স। আজি আমি এই ভিডিঅ'টোৰ জৰিয়তে মেট্ৰিক্স সম্পৰ্কত কিছু ধাৰণা আলোচনা কৰিব বিচাৰিছোঁ। মেট্ৰিক্স হৈছে এনে এটা বিষয় যিটো আমি বৰ বন্ধনীৰ ভিতৰত এম ইনটু এনটা শাৰী, এমটা শাৰী আৰু এনটা স্তম্ভত আমি সংখ্যাবোৰক সজালে মেট্ৰিক্স লাভ কৰোঁ। এতিয়া মেট্ৰিক্স হ'ল ডেফিনেশ্যনটো, এ মেট্ৰিক্স ইজ ডিফাইন্ড এজ এ ৰেক্টেংগুলাৰ এৰে অফ এলিমেণ্টছ এৰেঞ্জ ইন ৰ'জ এণ্ড কলমছ। আমি মেট্ৰিক্সক সজালে আমি দেখিম এ, আমি ধৰি ল'লোঁ মেট্ৰিক্স আৰু বৰ বন্ধনী আমি এনেকৈ দিব লাগিব মেট্ৰিক্স, আৰু ইয়াত হ'ল ওৱান টু থ্ৰী ফ'ৰ জিৰ' মাইনাছ ওৱান টু থ্ৰী ওৱান, এইটো হ'ল মেট্ৰিক্স। এই মেট্ৰিক্সটোত আমি দেখিছোঁ এইসমূহ হ'ল শাৰী ৰ' শাৰী, আৰু যেতিয়া এনেকৈ আমি চাম এইকেইটা হৈছে কলম স্তম্ভ। গতিকে ইয়াত দেখা গ'ল এইটো হ'ল এম ইনটু এন অৰ্ডাৰ। মেট্ৰিক্সত আমি এনেকৈ সলাব লাগিব এম ইনটু এন অৰ্ডাৰ। এতিয়া এম ইনটু এন, এতিয়া ইয়াত দেখা গৈছে এম হ'ল শাৰীকেইটা, শাৰী হৈছে এটা দুটা তিনিটা, গতিকে মেট্ৰিক্সটোত আমাৰ শাৰী হ'ব থ্ৰী, স্তম্ভ হ'ল এটা দুটা তিনিটা, এটা দুটা তিনিটা, গতিকে থ্ৰী। গতিকে দেখা গ'ল এইটো হ'ল থ্ৰী ইনটু থ্ৰী অৰ্ডাৰৰ মেট্ৰিক্স। আমি দেখিলোঁ যে এম আৰু এন মানে শাৰী আৰু স্তম্ভক যদি আমি এনেকৈ ছন্দবন্ধনীৰ ভিতৰত বা বৰবন্ধনীৰ ভিতৰত সজাওঁ তেতিয়া আমি এটা মেট্ৰিক্স লাভ কৰিম। এই হ'ল মেট্ৰিক্সৰ মূল কথা। ইয়াৰ পাছত মেট্ৰিক্সসমূহৰ অৰ্ডাৰ থাকে, মাত্ৰা থাকে। এতিয়া আমি যেনেকৈ থ্ৰী ইনটু থ্ৰী অৰ্ডাৰৰ মেট্ৰিক্স পালোঁ, ঠিক তেনেকৈ আমি যদি মেট্ৰিক্স এটা এনেকৈ সজাওঁ এ জিৰ' ওৱান টু, এইটো হ'ব আমাৰ ৰ' এটা আৰু কলম এই তিনিটা, গতিকে ওৱান ইনটু থ্ৰী অৰ্ডাৰৰ মেট্ৰিক্স। এতিয়া এই বিভিন্ন ধৰণৰ মেট্ৰিক্সসমূহ আমি আলোচনা কৰিবলৈ লৈছোঁ। টাইপছ অফ মেট্ৰিক্স প্ৰথম আহিলে ৰ' মেট্ৰিক্স মানে শাৰীৰ মৌলকক্ষ। এতিয়া ৰ' মেট্ৰিক্সটো আমি কেনেকৈ পাম, এ ওৱান থ্ৰী ফ'ৰ ফাইভ, ইয়াত মাত্ৰ এটা ৰ' আছে গতিকে এইটো হ'ল ৰ' মেট্ৰিক্স, শাৰী মেট্ৰিক্স মানে, আৰু কলম হ'ল চাৰিটা, এইটো ৰ' মেট্ৰিক্স। ঠিক তেনেকৈ আহিলে কলম মেট্ৰিক্স, কলম মেট্ৰিক্সক বিশেষকৈ তেনেকৈ গুৰুত্ব দিয়া হ'ব। ইয়াত আমি এ কলম থাকিব এটা, ওৱান থ্ৰী ফ'ৰ ফাইভ, আচলতে কমা দিব নালাগে। এতিয়া ইয়াত হ'ল ৰ' আমি দেখিছোঁ, শাৰী দেখিছোঁ এক দুই তিনি চাৰি, শাৰী চাৰিটা আৰু কলম এটা, এইটো হ'ল স্তম্ভ মেট্ৰিক্স আৰু এইটো হ'ল শাৰী মেট্ৰিক্স। ইয়াৰ পাছত আহিলে জিৰ' মেট্ৰিক্স বা নাল মেট্ৰিক্স, এইটো আমি নাল মেট্ৰিক্স বুলি ক'ব পাৰোঁ, নাল মেট্ৰিক্স বা জিৰ' মেট্ৰিক্স। এতিয়া যিটো মেট্ৰিক্সৰ এলিমেণ্টছখিনি উপাদানখিনি জিৰ' হয়, এইটো হ'ব আমাৰ টু ইনটু টু অৰ্ডাৰৰ মেট্ৰিক্স, আৰু আমি ইয়াত দেখিছোঁ এলিমেণ্টছখিনি জিৰ', গতিকে এইটো হ'ল নাল মেট্ৰিক্স। ইয়াৰ পিছত আহিলে চাব মেট্ৰিক্স উপ মেট্ৰিক্স। চাব মেট্ৰিক্সৰ আমি আকৌ এটা উদাহৰণলৈ দেখিম। চাব মেট্ৰিক্সক আমি এটা মেট্ৰিক্সক বিভিন্ন ধৰণৰ শাৰী আৰু স্তম্ভবিলাক বাদ দি পেলাই নতুন নতুনকৈ সজাব পাৰোঁ, আৰু সেই সজোৱা মেট্ৰিক্সবিলাককে আমি চাব মেট্ৰিক্স বুলি কওঁ। যেনে ওৱান টু থ্ৰী এক্স ৱাই জেড ওৱান জিৰ' থ্ৰী, এইটো এটা আমাৰ আমি মেট্ৰিক্স পাইছোঁ থ্ৰী ইনটু থ্ৰী অৰ্ডাৰৰ মেট্ৰিক্স। এতিয়া এই মেট্ৰিক্সটোক আমি চাব মেট্ৰিক্স কৰি সজাব পাৰোঁ। সজাওঁতে আমি সাধাৰণতে কি ক'ব লাগে,
সাম মেট্রিক্স দেখা গেল এ ড্রেস দিল আমি সাম মেট্রিক্স এ ড্রেস এ ড্রেস আমি এই প্রথম শাড়ি আর এই প্রথম কলম এই দিল এই দিয়ে আমি ওয়াই জেড আর জিরো থ্রি এটা আমি মেট্রিক্স পাল এই হল তো সাম মেট্রিক্স আমি আর একটা মেট্রিক্স সজাব পড়ে এই ড্রেস ড্রেস তেনেকে আকৌ সজালো আমি ইয়াত আমি এই শাড়িটো আর লাস্টর কলমটো আমি এই দিল তেতিয়া আকৌ এক্স ওয়াই ওয়ান জিরো এইটা এটা এটা আমি টু ইন্টু টু অর্ডার আমি মেট্রিক্স পালো এনেদরে আমি এটা মেট্রিক্সৰ পৰা সাব মেট্রিক্স উলিয়াব পাৰো নেক্সট আহিলে সমতুল্য মেট্রিক্স ইকুয়েল মেট্রিক্স ইকুয়েল মেট্রিক্স সমতুল্য মেট্রিক্স এটা সমতুল্য মেট্রিক্সটোৰ কথাটো এনেকুৱা যিবোৰ মেট্রিক্সত সাধাৰণতে উপাদান একেই হয় এলিমেণ্টছখিনি একেই হয় সাপোজ এ ইজ ইকুয়েল টু থ্ৰী ফ'ৰ ওৱান এ মেট্ৰিক্স আৰু আমি বি দেখিলোঁ টু থ্ৰী ফ'ৰ ওৱান এতিয়া এইটো টু ইনটু টু অৰ্ডাৰ এইটো টু ইনটু টু অৰ্ডাৰ এতিয়া দেখা গৈছে এ আৰু বি দুটা মেট্ৰিক্স এ আৰু বি মেট্ৰিক্সৰ এলিমেণ্টছখিনি ফাৰ্ষ্ট ৰ'টো আমি দেখিছোঁ টু এণ্ড থ্ৰী ইয়াতো টু এণ্ড থ্ৰী ইয়াত ফ'ৰ ছেকেণ্ড ৰ' ওৱান আৰু ইয়াতো ফ'ৰ ওৱান গতিকে এ ইকুৱেল বি বুলি আমি লিখিব পাৰোঁ এ আৰু বি ইকুৱেল মেট্ৰিক্স নেক্সট আহিলে আয়তীয় মেট্ৰিক্স ৰেক্টেংগুলাৰ মেট্ৰিক্স ৰেক্টেংগুলাৰ মেট্ৰিক্স ৰেক্টেংগুলাৰ মেট্ৰিক্সটো এনেকুৱা ধৰণৰ যিবোৰ মেট্ৰিক্সত সাধাৰণতে স্তম্ভতকৈ শাৰীৰ সংখ্যা বেছি আৰু শাৰীতকৈ স্তম্ভৰ সংখ্যা বেছি ইয়াত কি হৈছে ৰ' ইজ গ্ৰেটাৰ দেন অৰ ৰ' ইজ গ্ৰেটাৰ দেন কলম অৰ কলম ইজ গ্ৰেটাৰ দেন ৰ' এতিয়া দেখা গ'ল ওৱান থ্ৰী ফ'ৰ টু ফাইভ ছিক্স ইয়াত দেখা গৈছে টু ইনটু থ্ৰী অৰ্ডাৰ অৰ্ডাৰ দুটা একেই নহয় টু ইনটু থ্ৰী অৰ্ডাৰ যিহেতু দুটা কলম দুটা শাৰী তিনিটা কলম এইটো হ'ল ৰেক্টেংগুলাৰ মেট্ৰিক্স আৰু নেক্সট আহিলে আৰু এটা আমি উদাহৰণ ল'ব পাৰোঁ ওৱান টু থ্ৰী ফাইভ ফ'ৰ ছিক্স এইটো দেখা গৈছে ইয়াত দেখা গ'ল থ্ৰী ইনটু টু অৰ্ডাৰ আমি ভালকৈ লক্ষ্য কৰিলে দেখিম যে ইয়াত কলমৰ সংখ্যা বেছি আৰু ইয়াত ৰ' সংখ্যা বেছি গতিকে এনেকুৱা ধৰণৰ মেট্ৰিক্সটোকে ৰেক্টেংগুলাৰ মেট্ৰিক্স বুলি কোৱা হয় মানে আয়তীয় মেট্ৰিক্স নেক্সট আহিলে বৰ্গ মেট্ৰিক্স স্কুৱাৰ মেট্ৰিক্স স্কুৱাৰ মেট্ৰিক্স এতিয়া বৰ্গ মেট্ৰিক্স বৰ্গ মেট্ৰিক্সবোৰ সাধাৰণতে কি হয় বৰ্গ মেট্ৰিক্স সাধাৰণতে আমি দেখিছোঁ ইকুৱেল অৰ্ডাৰৰ হয় এতিয়া বৰ্গ মেট্ৰিক্সৰ প্ৰথমতে টু ছিক্স ফ'ৰ ওৱান জিৰ' মাইনাছ ওৱান টু থ্ৰী ফ'ৰ ইয়াত দেখা গৈছে স্তম্ভ আৰু শাৰীৰ সংখ্যা সমান যিবোৰ মেট্ৰিক্সৰ স্তম্ভ আৰু শাৰীৰ সংখ্যা সমান সেইবোৰকে বৰ্গ মেট্ৰিক্স বোলা হয় এতিয়া এইটো হ'ল থ্ৰী ইনটু থ্ৰী অৰ্ডাৰৰ মেট্ৰিক্স ঠিক তেনেকুৱা ধৰণে এ ইজ ইকুৱেল জিৰ' এইটো এটা মেট্ৰিক্স হয় ইয়াক আমি লিখিব পাৰোঁ ওৱান ইনটু ওৱান যিহেতু ইয়াত শাৰী আৰু কলম একেই গতিকে এইটো হ'ল স্কুৱাৰ মেট্ৰিক্স নেক্সট একক মেট্ৰিক্স একক মেট্ৰিক্স মেট্ৰিক্স বা ইউনিট মেট্ৰিক্স যিবোৰ মেট্ৰিক্সৰ এলিমেণ্ট ওৱান হয় বা প্ৰধান বৰ্ণত থকা মানবিলাক ওৱান হয় তেতিয়া মেট্ৰিক্সটো ইউনিট মেট্ৰিক্স বা একক মেট্ৰিক্স মেট্ৰিক্স বোলা হয় এতিয়া এ এটা এইটো ওৱান ইনটু ওৱান অৰ্ডাৰৰ মেট্ৰিক্স এইটো এটা একক মেট্ৰিক্স
নেক্সট আমি আৰু এটা এক্সাম্পল ল'ব পাৰোঁ, ওৱান জিৰ' জিৰ' ওৱান ওৱান ইনটু ওৱান চৰি টু ইনটু টু অৰ্ডাৰৰ গতিকে এনেকুৱা ধৰণৰ মেট্ৰিক্সবিলাকক ইউনিট মেট্ৰিক্সবিলাক হয় যাৰ প্ৰধান কৰ্ণত থকা মানবিলাক হয় ওৱান আৰু সেইবিলাকক ডায়াগনেল মেট্ৰিক্স কৰ্ণ মেট্ৰিক্স এনেধৰণৰ মেট্ৰিক্স সাধাৰণতে আমি এটা উদাহৰণ সহ দেখুৱাই দিছোঁ ডায়াগনেল মেট্ৰিক্সটো কেনেকুৱা হ'ব ওৱান জিৰ' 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 টু থ্ৰী জিৰ' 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 থ্ৰী থ্ৰী ইনটু থ্ৰী অৰ্ডাৰ সাধাৰণতে ডায়াগনেল মেট্ৰিক্সটো মানে কৰ্ণ মেট্ৰিক্স কৰ্ণ মেট্ৰিক্সবোৰত আমি স্কুৱাৰ মেট্ৰিক্স পাওঁ যিবোৰ মেট্ৰিক্সৰ শাৰী আৰু স্তম্ভৰ সংখ্যা সমান হয় এতিয়া ইয়াত দেখা গৈছে শাৰী আৰু স্তম্ভৰ সংখ্যা সমান অৰ্ডাৰটো একেই হয় থ্ৰী ইনটু থ্ৰী অৰ্ডাৰ আৰু ইয়াৰ প্ৰধানকৈ ইয়াত গুৰুত্ব দিয়া হয় এই কৰ্ণ ওৱান টু থ্ৰী এতিয়া এই কৰ্ণটো কৰ্ণ থাকে ইয়াৰ ওপৰৰ যিকেইটা এলিমেণ্টছ সেইকেইটাও জিৰ' আৰু তলৰখিনিও জিৰ' হয় গতিকে এনেকুৱা ধৰণৰ মেট্ৰিক্সক ডায়াগনেল মেট্ৰিক্স বুলি কোৱা হয় এতিয়া একক যিবিলাক মেট্ৰিক্স ইউনিট মেট্ৰিক্সটো ডায়াগনেল মেট্ৰিক্স হয় জিৰ' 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 ওৱান জিৰ' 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 ওৱান জিৰ' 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 ওৱান এতিয়া এইটো একক মেট্ৰিক্স আৰু ই ডায়াগনেল মেট্ৰিক্সটো হয় গতিকে আমি এটা কথা দেখিছোঁ একক মেট্ৰিক্স আৰু ডায়াগনেল মেট্ৰিক্স এই কৰ্ণ মেট্ৰিক্স আৰু একক মেট্ৰিক্স এই মেট্ৰিক্স দুটাৰ এটা কথা লক্ষ্য কৰিছে ইহঁতি প্ৰথম ইহঁতৰ চৰ্তটো হ'ল যে ইহঁতি স্কুৱাৰ মেট্ৰিক্স হ'ব লাগিব বৰ্গ মেট্ৰিক্স হ'ব লাগিব আৰু তাৰপাছত ই যদি ডায়াগনেল হয় তেতিয়াহ'লে ইয়াৰ কৰ্ণৰ ওপৰৰ আৰু তলৰ এলিমেণ্টছবিলাক জিৰ' হ'ব লাগিব আৰু তাৰপিছত দেখা গৈছে যদি ই কৰ্ণটো ওৱান ওৱান হয় তেতিয়া ই একক মেট্ৰিক্স হ'ব আৰু কৰ্ণটো ওৱান ওৱান হ'লে সি কৰ্ণ মেট্ৰিক্সো হ'ল আৰু একক মেট্ৰিক্সো হ'ল আৰু বেলেগ হ'লেও সি বেলেগ হ'লে কৰ্ণ মেট্ৰিক্স হ'ব এইটো এয়া হ'ল ডায়াগনেল মেট্ৰিক্স নেক্সট আহিলে আদিশ মেট্ৰিক্স মানে স্কেলাৰ মেট্ৰিক্স স্কেলাৰ মেট্ৰিক্সটোত সাধাৰণতে কি হয় আমি স্কেলাৰ মেট্ৰিক্সত আকৌ এটা উদাহৰণ পৰা দেখুৱাই দিছোঁ স্কেলাৰ মেট্ৰিক্স ওৱান জিৰ' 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 ওৱান জিৰ' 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 ওৱান এইটো হ'ল থ্ৰী ইনটু থ্ৰী অৰ্ডাৰ নেক্সট আহিলে আৰু এটা আমি দেখিব দেখুৱাওঁ বি ওৱান জিৰ' থ্ৰী ল'লোঁ জিৰ' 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 থ্ৰী জিৰ' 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 থ্ৰী এনেধৰণৰ যেতিয়া মেট্ৰিক্স পোৱা যায় তেতিয়া এইবিলাকক কোৱা হয় স্কেলাৰ মেট্ৰিক্স মানে আদিশ মেট্ৰিক্স এনেধৰণৰ মেট্ৰিক্সবোৰতো আমি এটা কথা লক্ষ্য কৰিছোঁ ই প্ৰথম হ'ব স্কুৱাৰ মেট্ৰিক্স আদিশ মেট্ৰিক্স এটা হ'বলৈ হ'লে প্ৰথমতে ই স্কুৱাৰ মেট্ৰিক্স হ'ব লাগিব আৰু তাৰপাছত ইয়াৰ কৰ্ণৰ ওপৰৰ আৰু তলৰ মানবিলাক এলিমেণ্টছবিলাক জিৰ' জিৰ' হ'ব লাগিব আৰু তাত ইয়াৰ আৰু এটা ডাঙৰ ধৰ্ম হ'ল যে ইয়াৰ কৰ্ণটো কৰ্ণবোৰৰ যিকেইটা এলিমেণ্টছ থাকিব কৰ্ণত সেই এলিমেণ্টছখিনি ইকুৱেল হ'ব লাগিব এতিয়া ওৱান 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 থ্ৰী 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 এনেকুৱা ধৰণৰ মেট্ৰিক্সবোৰকে আমি আদিশ মেট্ৰিক্স বা স্কেলাৰ মেট্ৰিক্স বুলি ক'ম নেক্সট আহিলে ট্ৰায়েংগুলাৰ মেট্ৰিক্স ট্ৰায়েংগুলাৰ মেট্ৰিক্স এতিয়া ট্ৰায়েংগুলাৰ মেট্ৰিক্স সাধাৰণতে এইটো ত্ৰিভুজ মেট্ৰিক্স এনেধৰণৰ মেট্ৰিক্সবিলাকক আমি সাধাৰণতে এটা মেট্ৰিক্স দেখুৱাই দিছোঁ ই ত্ৰিভুজ আকাৰত এনেধৰণৰ মেট্ৰিক্সবোৰক আমি পাওঁ এতিয়া এ জিৰ' জিৰ' বি চি জিৰ' ডি ই এফ এইটো এটা থ্ৰী ইনটু থ্ৰী অৰ্ডাৰৰ মেট্ৰিক্স
দেখা গেছে এই মেট্রিক্স বিলাকর কর্ণর তলর ফালে এই কর্ণ ডায়াগোনেল ডায়াগোনেলর তলর ফালে এলিমেন্টস বিলাক থাকিলে উপর কেটা মান জিরো হব। আকো এই মেট্রিক্স এনেকুয়া ধরনের মেট্রিক্স কেটে আমি যদি দেখো এই মেট্রিক্স আমি যদি এনেকে সজাই দিই এটা ত্রিভুজ আকারের সি ত্রিভুজ আকারের হবো। গতি ইয়াক এনেকুয়া ধরনের মেট্রিক্সক ট্রায়াঙ্গুলার মেট্রিক্স বলে কোয়া হয়। ইয়াক আমি আকো বেলেগ এটা ধরনেরও সজাব পারো। এটা এ শূন্য কেটা আমি উপর এফালে দি এ বি সি এ বি ডি ই করি এফালে জিরো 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 আমি এনেক সজাব পারো। তল ফালেই হোক উপর ফালেই হোক উপাদানখিনি শূন্য হব লাগিব। গতিকে এনেকুৱা ধৰণৰ মেট্ৰিক্সক ট্ৰায়াংগুলাৰ মেট্ৰিক্স বুলি কোৱা হয়। নেক্সট সমপৰিমিত মেট্ৰিক্স চিমেট্ৰিকেল মেট্ৰিক্স। এটা চিমেট্ৰিকেল মেট্ৰিক্স কেনেকুৱা ধৰণৰ হয় সেই সম্পৰ্কে আমি আলোচনা কৰিছোঁ। চিমেট্ৰিকেল মেট্ৰিক্স চিমেট্ৰিকেল মেট্ৰিক্স চিমেট্ৰিকেল মেট্ৰিক্সবোৰ সাধাৰণতে এ ট্ৰান্সপ'জ এ এইটো এটা চৰ্ত। চিমেট্ৰিকেল মেট্ৰিক্স হ'বলৈ হ'লে আমি যদি এটো এ ট্ৰান্সপ'জ কৰোঁ তেতিয়াহ'লে ইকুৱেল আমি এ পাম মেট্ৰিক্সবিলাকৰ ক্ষেত্ৰত। এতিয়া আমি তেনেকুৱা ধৰণৰ এটা মেট্ৰিক্স প্ৰথম আমি দেখুৱাই লওঁ। ওৱান ওৱান জিৰ' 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 ওৱান জিৰ' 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 ওৱান আমি দেখিছোঁ। এইটো এটা উদাহৰণ এ ইজ ইকুৱেল এইটো থ্ৰী ইনটু থ্ৰী অৰ্ডাৰৰ মেট্ৰিক্স। এতিয়া এই মেট্ৰিক্সটোক যদি আমি শাৰীবিলাক স্তম্ভ কৰোঁ আৰু স্তম্ভবিলাক যদি আমি শাৰী কৰোঁ তেতিয়াহ'লে আমি এই মেট্ৰিক্সটো আকৌ একে মেট্ৰিক্স এটাই পাম। গতিকে এনেকুৱা ধৰণৰ মেট্ৰিক্সবিলাককে চিমেট্ৰিকেল মেট্ৰিক্স বুলি কোৱা হয়। আমি আকৌ এটা কথা লক্ষ্য কৰিছোঁ যে চিমেট্ৰিকেল মেট্ৰিক্সো প্ৰথম অৱস্থাত ই প্ৰথম ইয়াৰ চৰ্তটো হ'ল যে ই স্কুৱাৰ হ'ব লাগিব। গতিকে এইটো দেখা গৈছে যে থ্ৰী ইনটু থ্ৰী ই এটা স্কুৱাৰ মেট্ৰিক্স। এনেকুৱা ধৰণৰ আমি আৰু এটা উদাহৰণ ল'ব পাৰোঁ ফাইভ ওৱান এইট ওৱান ছিক্স ছেভেন এইট ছেভেন থ্ৰী। এতিয়া এই মেট্ৰিক্সটো বি ট্ৰান্সপ'জ বি আমি যদি বি ট্ৰান্সপ'জ কৰোঁ তেতিয়াহ'লে আমি ইজ ইকুৱেল বি এ পাম। তাৰমানে এই শাৰী এইকেইটা শাৰী এই শাৰীবোৰক যদি আমি আকৌ ওভোটাই লিখোঁ স্তম্ভ কৰোঁ আৰু স্তম্ভটোক যদি শাৰী বনাওঁ তেতিয়া আমি দেখিম যে মেট্ৰিক্সটো একে হ'ব। গতিকে এইটো এটা স্কেলাৰ মেট্ৰিক্স এই মেট্ৰিক্সটো এইবোৰেই হ'ল চিমেট্ৰিকেল মেট্ৰিক্স। ইয়াৰ পিছত আহিল আইডেম্পটেণ্ট মেট্ৰিক্স আইডেম্পটেণ্ট মেট্ৰিক্স আইডেম্পটেণ্ট মেট্ৰিক্স সদৃশ মেট্ৰিক্স। এতিয়া এনেকুৱা ধৰণৰ সদৃশ মেট্ৰিক্স আমি কেতিয়া পাম? সদৃশ মেট্ৰিক্সৰ ক্ষেত্ৰত প্ৰথমতে একেই আহিব এ ট্ৰান্সপ'জ ইজ ইকুৱেল এ হ'ব লাগিব এটা চৰ্ত। আইডেম্পটেণ্ট মেট্ৰিক্স এটা আইডেম্পটেণ্ট হ'বলৈ হ'লে এ ট্ৰান্সপ'জ ইজ ইকুৱেল এ হ'ব লাগিব প্ৰথম কণ্ডিশ্যন। দ্বিতীয়তে আহিলে এ ইনটু এ ইজ ইকুৱেল এ। আমি এই দুটা যদি প্ৰপাৰ্টি ফুলফিল হয় তেতিয়াই আমি গম পাম যে মেট্ৰিক্সটো আইডেম্পটেণ্ট। এতিয়া মেট্ৰিক্স এটা আইডেম্পটেণ্ট হ'বলৈ হ'লে প্ৰথম চৰ্তটো আমি এবাৰ কৰি চাওঁ এ ওৱান জিৰ' জিৰ' ওৱান এইটো এটা টু ইনটু টু অৰ্ডাৰৰ মেট্ৰিক্স। এতিয়া আমি প্ৰথমে আকৌ এটা কথা লক্ষ্য কৰিছোঁ যে মেট্ৰিক্স এটা আইডেম্পটেণ্ট হ'বলৈ হ'লে প্ৰথমেই হ'ব লাগিব ই স্কুৱাৰ মেট্ৰিক্স। দেখিছোঁ যে এ এটা স্কুৱাৰ মেট্ৰিক্স প্ৰথম চৰ্তটো পূৰণেই হৈছে। দ্বিতীয়ত আহিলে ইয়াক যদি আমি ট্ৰান্সপ'জ কৰোঁ এ ট্ৰান্সপ'জ আমি আকৌ ইয়াক সজাই লওঁ ট্ৰান্সপ'জ কৰিলে ওৱান জিৰ' জিৰ' ওৱান। এতিয়া আমি দেখিলোঁ যে এ ট্ৰান্সপ'জ ইজ ইকুৱেল এ একেই থাকিব। এতিয়া আমি এটা কথা লক্ষ্য কৰিম এ মেট্ৰিক্সক আমি এ মেট্ৰিক্সে যদি পূৰণ কৰোঁ তেতিয়া আমি আকৌ এ পাম।
গতিকে এই তিনিটা শর্ত যেতিয়া পূরণ হয় তেতিয়া মেট্রিক্স এটা আইডেম পোটে মেট্রিক্স হয়। নেক্সট আহিলে সিঙ্গুলার মেট্রিক্স। সিঙ্গুলার মেট্রিক্স সিঙ্গুলার মেট্রিক্স এইটো কোৱা হয় ক্ষয়িমান বা অপ্রতিম মেট্রিক্স। এটা সিঙ্গুলার মেট্রিক্স এটা মেট্রিক্স এটা কেতিয়া সিঙ্গুলার হয়? টু সিক্স থ্রি ফোর এই মেট্রিক্স এটা লিখিলো টু ইনটু টু। মেট্রিক্স এটা সিঙ্গুলার মেট্রিক্স হয় নে নহয় সেইটো প্রমাণ কৰিবলৈ যাওঁতে আমি আকৌ প্ৰথমে চাব লাগিব যে মেট্রিক্সটো স্কোয়াৰ মেট্রিক্স হয় নে নহয়। দেখা গেল ই এটা স্কোয়াৰ মেট্রিক্স। এতিয়া মেট্রিক্স এটা সিঙ্গুলার মেট্রিক্স হয় নে নহয় প্রমাণ কৰিবলৈ যাওঁতে আমি প্রথমতে তার ডিটারমিনেন্ট উলিয়াব লাগিব মানে নির্ণায়ক। গতি এ ডিটারমিনেন্ট, এ ডিটারমিনেন্ট উলিয়ালে আমি টু থ্রি ফোর সিক্স আমি ডিটারমিনেন্ট উলিয়াই লোক। এটা করলো টুয়েলভ, করলো টুয়েলভ। গতি ডিটারমিনেন্ট এ ইজ ইকুয়াল জিরো। দেখা গেল যে এ মেট্রিক্সটোর ডিটারমিনেন্ট নির্ণায়ক হব শূন্য। গতি মেট্রিক্স এটার যদি নির্ণায়ক শূন্য হয় তেতিয়াহলে মেট্রিক্সটো আমি সিঙ্গুলার মেট্রিক্স বলে কম। নেক্সট আহিলে নন সিঙ্গুলার মেট্রিক্স। মেট্রিক্সত সাধারণতে নন সিঙ্গুলার মেট্রিক্সর গুরুত্ব অপরিসীম। অর্থনীতির বিভিন্ন উদাহরণ যেতিয়া আমি মেট্রিক্সর সহায়ত করব লাগিব তেতিয়া দেখা যাব যে প্রতি প্রায়বোরতে আমি নন সিং মেট্রিক্সটো প্রমাণ করব লাগে যে মেট্রিক্সটো নন সিঙ্গুলার হয় নে নহয়। আর নন সিঙ্গুলার হলেহে আমি কিছু এপ্লিকেশন তাত প্রয়োগ করব পাৰো। এতিয়া নন সিঙ্গুলার মেট্রিক্সনো কোনবোৰ আমি চাই লওঁ। নন সিঙ্গুলার মেট্রিক্স হল আমার টু ইন্টু টু অর্ডারের মেট্রিক্স। এটা দেখা গেছে মেট্রিক্স এটা নন সিঙ্গুলার হওয়ার আকো আমি প্রথম শর্তটাই পাম যে মেট্রিক্সটো হব লাগিব স্কোয়ার মেট্রিক্স। এটা দেখি যে এটা আমার স্কোয়ার মেট্রিক্স। এতিয়া আমি ইয়ার ডিটারমিনেন্ট উলিয়াম। ডিটারমিনেন্ট হল ওয়ান থ্রি ফোর সিক্স। ডিটারমিনেন্ট ইয়ার সিক্স আর এখানে থাকলে টুয়েলভ মাইনাস সিক্স। এটাই দেখা গেছে ইকুয়েল নট জিরো মানে এ ডিটারমিনেন্ট ইকুয়েল নট জিরো। যদিহে কোনো এটা মেট্রিক্সর ডিটারমিনেন্ট নির্ণয় করার পাছত সি যদি জিরো নহয় তেতিয়াহলে মেট্রিক্সটো নন সিঙ্গুলার মেট্রিক্স হব। গতি এটো এটা এ মেট্রিক্সটো হব নন সিঙ্গুলার মেট্রিক্স। গতি আমি এটা কথা গম পালো যে মেট্রিক্স এটা সিঙ্গুলার হবলৈ হলে ডিটারমিনেন্ট জিরো হব লাগিব আর মেট্রিক্সটো সিঙ্গুলার নহবলৈ হলে ডিটারমিনেন্ট জিরো হব নালাগিব। নেক্সট আমার আজি লাস্ট আমি আর একটা বিষয় আলোচনা করে লৈছো সেইটো আহিলে ট্রেস। ট্রেস ট্রেস এটা ট্রেস হবলৈ হলে মেট্রিক্স এটা বর্গ মেট্রিক্স হবই লাগিব। গতি ট্রেস আমি কেনেকৈ উলিয়াম এটা মেট্রিক্স আমি লৈ লওঁ টু ফোর থ্রি ওয়ান টু থ্রি ফোর ফাইভ সিক্স এটা এটা থ্রি ইন্টু থ্রি অর্ডারের মেট্রিক্স। এটা দেখা গেছে যে ই এটা স্কোয়ার মেট্রিক্স। গতি আমি ইয়ার ট্রেস উলিয়াব পাৰোঁ ট্রেস এ। এটা ট্রেস এ টো আমি ট্রেস কেনেকৈ উলিয়াম যে যিকোনো এটা মেট্রিক্সর যিটো আমার ডায়াগনেল থাকে কর্ণ এইটো হল আমার কর্ণ। এই কর্ণবোৰৰ যোগফলই হল ট্রেস। গতি কর্ণবোৰৰ যোগফল টু প্লাস টু প্লাস সিক্স। গতি ট্রেস এ ইজ ইকুয়াল হব আমার টেন। গতি আজি আমি প্রাথমিক মেট্রিক্সর প্রাথমিক ধারণা সমূহ আগবহালো। যদি ভিডিওটো ভাল লাগিছে তেনে শেয়ার করিব, লাইক করিব আৰু চেনেলটো সাবস্ক্রাইব করিব। ধন্যবাদ।